নমস্কাৰ, পোচাক হেণ্ডলুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হাতে বোৱা হেণ্ডলুমৰ পিয়'ৰ টছৰ মেখেলা চাদৰ, চিল্ক মাৰ্ক থাকিব এযোৰ, চাব পাৰে। বেছ হেভি ডিজাইনত আছে, ৰেড সূতা আৰু আপোনাৰ গল্ডেন গুণাৰে কাম কৰা হৈছে, ৰেড সূতাৰে মিনা কৰা হৈছে, আঁচলটো চাব পাৰে, বেছ হেভি হয়। আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি, গোটেই চাদৰখনতে ঘনকৈ ডাঙৰ ডাঙৰকৈ বুটাখিনি দিয়া হৈছে। আৰু লগত থাকিব মেখেলাখন, মেখেলাখন বহুতেই হেভি, ওপৰলৈকে কাম কৰা হৈছে। আৰু ইয়াৰ লগত ব্লাউজৰ পিচটো থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা ডাঙৰকৈ পাৰি দিয়া হৈছে। বহুতেই ধুনীয়া কাপোৰযোৰৰ কালাৰ কম্বিনেশ্যন আৰু আপোনাৰ ডিজাইন আমাৰ নিজাকৈ হয়। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 7,500, 7,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ ফিক্স বৰ্ডাৰত থাকিব, মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে, টছৰ ওপৰত লতা ডিজাইনেৰে এখন চাদৰখন, গোটেই চাদৰখনতে ঘনকে বুটা দিয়া হৈছে, আঁচলটো চাব পাৰে আৰু বৰ্ডাৰটো ফিক্স আছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। আৰু ইয়াৰ লগত থাকিব ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 6,800, 6,800 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰো আপোনাৰ চি গ্ৰীণ কালাৰ আৰু ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' নটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। এইযোৰ চাব পাৰে, বেছ মৰম লগা হয় কাপোৰযোৰ, বেছ আহল বহল হয়, পিন্ধিবলৈ সুবিধা পাব। এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা ডাঙৰকৈ পাৰি দিয়া হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 6,500, 6,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এযোৰ ব্লেক সূতাৰে কাম কৰা হৈছে, গোটেই চাদৰখনতে ঘনকৈ হেভিকৈ বুটাখিনি দিয়া হৈছে। এইখন চাদৰ থাকিব, চাদৰখন চাব পাৰে, গোটেই ধুনীয়া কাপোৰৰ কালাৰবিলাক মানে মাৰ নাথাকে আমাৰ টছটো, পিন্ধিবলৈ সেইকাৰণে গৰম নাপাব, আৰাম পাব। আৰু এইখিনি চাদৰৰ ছাইড পাৰি, আৰু গোটেই গাতে ঘনকৈ বুটা আছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। আৰু এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6,500, 6,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে, ডিজাইনটো অলপ আনকমন হয়, ইউনিক হয়। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোচাক গুৱাহাটী ক্লাব আমবাৰী, অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ, এ জি পি অফিচৰ প্ৰায় ওচৰতে, ফেভ ইণ্ডিয়াৰ একেবাৰে কাষতে আমাৰ দোকানখন লাগি আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, অতি কম প্ৰাইচতে ল'ব পাৰিব, কিয়নো আমাৰ নিজা মেনুফেক্সিং হয়, হোলচেল হয়, সেইবাবে আমাৰ প্ৰাইচবিলাক একেবাৰে ৰিজনেবল হয়। এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব মাত্ৰ 6,800, 6,800 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ কফি কালাৰ সূতাৰে কাম কৰা হৈছে, ঘনকৈ বুটা দিয়া হৈছে। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে হেভিকৈ বুটা দিয়া হৈছে। আৰু আমাৰ এইবিলাক চামাৰৰ বাবে স্পেচিয়েল অফাৰত দিয়া হৈছে, বহুত কম প্ৰাইচতে আপোনালোকলৈ আমি আগবঢ়াইছোঁ। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন মেখেলা থাকিব, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে। ইয়াৰ লগতে থাকিব ব্লাউজৰ পিচটো আৰু হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব মাত্ৰ 6,500, 6,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে, এযোৰ আপোনাৰ গ্ৰীণ কালাৰ সূতাৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকে আমাৰ কাপোৰবোৰ চাই ভাল পাই আছে বা পচন্দ হৈছে, তেতিয়াহ'লে কাপোৰযোৰৰ এটা স্ক্ৰীণশ্বট লৈ আমাৰ স্ক্ৰীণত থকা নাম্বাৰকেইটাত আপোনালোকে পঠাব পাৰে আৰু বুক কৰিব পাৰে। কিন্তু উইদাউট পেমেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহয়, পেমেণ্ট কৰাৰ পাছতে কনফাৰ্ম হয়। আৰু গুৱাহাটীৰ ভিতৰত আপোনালোকে কেচ অন ডেলিভাৰী ল'ব পাৰিব, যিটোৰ শ্বিপিং চাৰ্জ এক্সট্ৰা হয়। আৰু অসমৰ ভিতৰত আমাৰ শ্বিপিংটো ফ্ৰী থাকিব, যিটো আপোনালোকে ডি টি ডি চি কুৰিয়াৰ যোগেদি ল'ব, আৰু অসমৰ বাহিৰত শ্বিপিংটো এক্সট্ৰা হ'ব। আৰু আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ। এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782। এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰ এটা স্ক্ৰীণশ্বট পঠাব পাৰে আৰু বুক কৰিব পাৰে। এইযোৰো চাব পাৰে, বহুতেই ধুনীয়া কাপোৰযোৰ। এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰিব মাত্ৰ 6,800, 6,800 টকাত এই কাপোৰযোৰ ল'ব পাৰিব।
এজোৰ এজোৰ চাব পাৰে। ইয়াৰ কালাৰ কম্বিনেশ্যনটো বহুতেই ধুনীয়া, গ্ৰীণ কালাৰ আৰু লাইট পিচ কালাৰৰ হয়, বহুত ধুনীয়া কালাৰটো চাব পাৰে। এখন চাদৰ থাকিব, গোটেই চাদৰখনতে ঘনকৈ বুটা দিয়া হৈছে, আৰু এইটো থাকিব আঁচলটো, ডিজাইনটো একেবাৰে আনকমন হয়, এইখিনি থাকিব চাদৰৰ চাইড পাৰি। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন আহিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰৰ দিশে কাম কৰা হৈছে। ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6500ত, 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ ফিক্স বৰ্ডাৰ থাকিব আপোনাৰ গছ বুটা ডিজাইনেৰে কাম কৰা হৈছে, য়েল্ল' কালাৰ বুটাৰে এখন চাদৰ থাকিব। আৰু আপোনালোকৰ ভিডিঅ'টোৰ মাজতে এটা কথা জনাই দিওঁ, আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আমাৰ দোকান খোলা পাব। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে, আৰু অতি কম প্ৰাইজতে ল'বও পাৰিব। আৰু বহুতো ধুনীয়া ধুনীয়া এতিয়া কালেকশ্যন আমাৰ আহি পৰিছে, আপোনালোকে আহিব পাৰে, নিজৰ পচন্দৰ কাপোৰযোৰ পালে নিশ্চয় ল'ব পাৰিব। এইটো ব্লাউজৰ পিচ থাকিব, ব্লাউজৰ পিচটো কমপ্লিট হেভিকে কাম কৰা হৈছে চাব পাৰে, আৰু হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6500ত, 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ আপোনাৰ ৰয়েল ব্লু কালাৰ আৰু আপোনাৰ পিকক ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব, গোটেই চাদৰখনতে ঘনকে বুটা আছে, এইটো আঁচলটো থাকিব, আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰিখিনি। আৰু যদি কোনোবা ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে, তেতিয়াহ'লে আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে, আৰু নিজৰ ব্যৱসায়ৰ বাবে আমাৰ পৰা হোলচেলত ল'ব পাৰিব। এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এইযোৰ চাব পাৰে, বেছ ধুনীয়া, বেছ মৰম লগা কাপোৰযোৰ, বহুতেই হেভি। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6500ত, 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰো কফি কালাৰ সূতাৰে কাম কৰা হৈছে, গছ বুটা ডিজাইনেৰে, আপোনাৰ ফিক্স বৰ্ডাৰ থাকিব, বডিটো একেবাৰে উকা থাকিব চাদৰখনৰ, আৰু মেখেলাখন চাব পাৰে, এইটো আঁচলটো থাকিব, আৰু এইখন আহিব মেখেলা, মেখেলাখনত ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা থাকিব, ইয়াৰ লগত থাকিব ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো কমপ্লিট হেভিকে বুটা দিয়া হৈছে, আৰু আপোনাৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6500ত, 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। এযোৰ আপোনাৰ ৰয়েল ব্লু কালাৰ আৰু আপোনাৰ পিকক ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে, স্কাই ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে, আঁচলটো হেভিকে কিংখাপ ডিজাইনেৰে কাম কৰা হৈছে, চাব পাৰে, বেছ মৰম লগা হয়। এইখিনি থাকিব চাদৰৰ চাইড পাৰিখিনি। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে, যেনেকে চাদৰৰ চাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়। ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি সকলোবোৰ চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লে আমি চিলাওঁ, আপোনালোকে যদি বেলেগৰ পৰাও কিনে আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। এইযোৰো চাব পাৰে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 6800ত, 6800 টকাত এই কাপোৰযোৰ ল'ব পাৰে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ধন্যবাদ।